সহযোগ নকৰিবা আপুনি জানেনে ভগৱান কত থাকে বাৰু যেনেকে আমাৰ যেনেকে দিন আৰু ৰাতি চক্ৰ আছে সতৰ পৰা একদম কেনেকে আমি গতি করলো আমার সকলো হেরাই যাওয়া শক্তি আমি পুনৰ পাব পারো তাকে দেখা আছে এই হল লক্ষ্মী নারায়ণের ফেমিলি হ্যালো ফ্রেন্ডস গুড ইভিনিং ডিব্রুগড় আসন থেকে আমি চন্দন মজুমদার বলছি আমাৰ সঙ্গে আজ সুব্রত দা সুব্রত পাল আমরা এসেছি ডিব্রুগড় কুমার নিস্তিজায় ব্রহ্মকুমারী আশ্রমে এখানে আমরা জানব এখানে কি কি আছে কি কি এখানে শিক্ষা দেওয়া হয় এ বিষয়ে আমরা জানবো দেখব সঙ্গে থাকুন বিশাল এলাকা জুড়ে ব্রহ্মকুমারী রাজযোগ মেডিকেল সেন্টার কুমার মিশায় নমস্কার আপনারা নাথুন মোৰ নামটো বি কে ভানু পৃথিৱীখনৰ ষ্টেজিণ্টা ভাগত দেখুওৱা হৈছে আদি মধ্য অন্তৰ আদি অৱস্থাত এই পৃথিৱীখন বহুত সুখময় শান্তিময় আনন্দময় নাছিলে এক কোনো দুখৰ নাম মাত্ৰ নাছিলে তাৰপিছত আহিছে দুৱৰ যুগ যেতিয়া নেকি আমাৰ যিসকল মহান মহান পুৰুষ তেওঁলোকে চেষ্টা কৰি গৈছিলে যে পৃথিৱীত আমি পুনৰ আকৌ স্বৰ্গৰ দৰে বনাওঁ যেন কিন্তু তেওঁলোকৰ সেই চেষ্টা বিফলেহে কৰিলোঁ কাৰণ দ্ৰাপৰ যোগৰ পিছত পুনৰ আহিলে আৰু কণী যুগ কণী যুগৰ অৱস্থাটো দেখুৱাইছে লাষ্টৰ সময় এইটো যেনেকৈ কি দুখ আৰু অশান্তিৰ ভগাৱৰ চাৰিওফালে দুখৰ কবলাত মানুহবিলাক হাহাৰ কৰি আছে কোনোবা গৰীবতাক অন্য অভাৱ বাস্ত্ৰ অভাৰ ঘৰত মনোমোল্য মাজুলী জুৱাৰী আতংকবাদী তলাবন্ধ চকা বান্ধৱ ভাৰত বন্ধ জাতি বিভেদ সমাজ বিভেদ ধৰ্ম বিভেদ আদি আদি এইবিলাকেই পৃথিৱীখনত দুখৰ কাৰণ আৰু ইমান দুখৰ পৰা মুক্ত পাবৰ কাৰণে কোনো মানুহৰ কোনো কোনো উৎসৱিত শক্তি নাই পৃথিৱীখনক কোনো স্বৰ্গ বনাই নিদিওঁ সেয়েহে নিৰাকাৰেইটা পৰমাত্মা নানিয়েই যে দৰা আহি তেওঁ পুনৰ শ্ৰীকৃষ্ণক জন্ম লোৱাৰ কাৰণে অৰ্থাৎ এই ভাইভূমিত পুনৰ স্বৰ্গ প্ৰতিষ্ঠাৰ কাৰণেই পৰমাত্মা আহি কৈছে যে পৃথিৱীখনত তোমাৰ পৰাহে পৰিৱৰ্তন হ'ব প্ৰথমতে আমি নিজক জানিব লাগিব নিজক বুজি পাব লাগিব চিনি পাব লাগিব আৰু তেতিয়া নিজৰ পৰিৱৰ্তনৰ পৰা হ'ব আমাৰ বিশ্ব পৰিৱৰ্তন প্ৰথমতে স্বচিন্তৱৰ্তন স্ব বিশ্ব পৰিৱৰ্তন ইয়াক সেইটো দেখুৱাইছে যে স্ব মই আৰু মূল আমি দুটা শব্দ কৈ থাকোঁ দুটা শব্দৰ ভিতৰত প্ৰথম মই বুলি কওঁ আচলতে মই কোন বাৰু হয়তো নাজানো আমি জানিবৰ কাৰণে চেষ্টা কৰোঁ কিন্তু বাস্তৱৰ লগতো নাজানো কাৰণ আজিকালি মানুহে কয় যে মই ডক্টৰ আহোঁ মই ইঞ্জিনিয়াৰ আহোঁ প্ৰথমতে পজিশ্যন তাৰপিছতে নিজৰ নামটো কয় কিন্তু সেয়াও জানো বাস্তৱ সত্য হয় নহয় এই দেহটোত চলাওঁ তাৰ চালক মই আত্মা অমৰ অবিনাশী এই পিকচাৰটো চাওঁ কেনেকৈ এই কপালৰ মধ্যভাগত এটা তৰাৰ দৰে দেখুৱাই নিজে কিন্তু ইমান ডাঙৰ নহয় আমাক বুজাবৰ কাৰণে ডাঙৰকৈ দেখুওৱা হৈছে প্ৰকৃততে আত্মা ইয়াতে বহে বিৰাজমান হয় আত্মাৰ চৈতন্য শক্তিয়ে আমাৰ বডীটোক চালো আত্মাইহে চকুৰ দ্বাৰা চোৱা হয় কাণেৰে হ'ল মনৰ দ্বাৰা ভাবোঁ মুখেৰে কথা কওঁ হাতেৰে কৰ্ম কৰোঁ এই সকলোখিনি কোনে কৰোঁ মই আত্মাই সেইকাৰণে এইটো পিকচাৰ দেখুৱাইছোঁ যে আত্মা এনেধৰণে ইয়াক লেগাম ভাবিছে যেতিয়া নেকি ভগৱানে কৈছে যে তুমি এইখিনি বেয়াটো ক'তো নাচাবা বেয়া নুশুনিবা বেয়া নাভাবিবা বেয়া নক'বা আৰু বেয়া কামত সহযোগ নকৰিবা এই পাঁচটা ঘৰৰ বিষয়ে মহাত্মা গান্ধীয়ে কৈছিলে যে বুঢ়া না দেখ না বুঢ়া না চুণ না বুঢ়া না বনা তিনিটা কথা কৈছিলে কিন্তু পৰমাত্মা আৰু দুটা ইয়াক শেষ কৰিছে তাৰ সেইটো যেতিয়া আমাৰ প্ৰেক্টিকেলত হ'ব তেতিয়া আমাৰ কি হ'ব অহংকাৰ আমাৰ জীৱনৰ পৰা দৌৰ হৈ যাব যিটো আমাৰ ইগু বুলি কয় আৰু দেখুৱাইছে যে আত্মাইহে প্ৰকৃতিতে সকলো কৰ্ম কৰে তাৰ উদাহৰণ যে যদি কোনোবা মানুহে বহুত বেছিকৈ পাপ কৰিছে তেতিয়া কৈছে পাপ আত্মা যদি কোনোবা মানুহে দান পুণ্য বহুত কৰে তেওঁক কৈছে যে পুণ্য আত্মা কোনোবাই যদি ধৰ্মৰ কাৰণে জীৱন কটাইছে তেওঁ কৈছে ধৰ্মাত্মা কোনোবাই যদি মহা কৰ্ম কৰি গৈছে তেওঁক কৈছে যে মহাত্মা আৰু কোনোবা যদি জীৱনত দেৱী গুণ ধাৰণ কৰিছে তেওঁ কৈছে যেনেতো আমাৰ সৰ্বত্ৰই ভগৱান আছে আপুনি কৈছে তেনেকে যিহেতুকে নাজানে আপোনাৰ কোনো ভুল নাই কাৰণ আমিও তেনেকেই ভাবিছো আচলতে ভগৱান ক'ত থাকে তাৰ এটা আমি সাধাৰণ উদাহৰণ দিছোঁ যেতিয়া এজন মানুহে অন্যজনক কিবা প্ৰকাৰে ডমিনেট কৰি ৰাখে তেতিয়া কয় যে ই মোক ঠগি ক'ত যাব আজি ঠগিছে এদিন নহয় এদিন তাক ওপৰলৈ বিচাৰ ল'ব কয়নে নকয় বাৰু এই শব্দটো যে ক'লে ওপৰৱালাই বিচাৰ ল'ব তাৰমানে তেওঁ বিশ্বাস আছে যে ভগৱানে এদিন নহয় এদিন বিচাৰ ল'ব

সুপ্ৰিম পজিটিভ পাৱাৰ সুপ্ৰিম ফাদাৰ সুপ্ৰিম টিচাৰ সুপ্ৰিম চদগুৰু সেয়েহে এই পৃথিৱীখনৰ বহুত ওপৰত আছে ব্ৰহ্মাণ্ড ব্ৰহ্মাণ্ড শান্তি ধাম মূল বতন মুক্তিধাম নিৰ্বাণ ধাম আদি আদি আমাৰ মূল ঘৰখনৰ নাম আৰু সকলো আত্মাৰ ওপৰত যিটো এটা ডাঙৰ দেখুৱাইছে সেইটোক কোৱা হৈছে চুপ্ৰিম চ'ল একচুৱেল ইমান ডাঙৰ চাইজ নহয় কিন্তু মানুহক বুজাবৰ কাৰণে চাইজটো ডাঙৰকৈ দেখুওৱা হৈছে প্ৰকৃততে আত্মাৰ যেনেধৰণে চাইজ তেনেকৈ আৰু আত্মাৰ চাইজো ইমান ডাঙৰ নহয় আত্মা আচলতে ইমান সুখ মাজে চকুৱে দেখিয়ে নাপায় কাৰণ চাইণ্টিষ্টবিলাকেও চেষ্টা কৰিছে আত্মাক চাবৰ কাৰণে কিন্তু আজিলৈকে কোনো ছাইন্সে আত্মাক দেখি পোৱা নাই কিন্তু ফিলিং কৰে যে আত্মা গ'ল ওলায় ফিলিং কৰে যে আত্মা আছে সোমাই হয় নহয় নহয় গতিকে আত্মা এটা চৈতন্য শক্তি যিহেতুকে আমি পাৱাৰ দেখি পাওঁ জানো পাৱাৰ হাৱা মানুহে দেখে জানে নেদেখে ঠিক তেনেকৈ আত্মাকো দেখি নাপায় কিন্তু আত্মাটোক আমাৰ জীৱনটোক চলাই আছে ন অঁ হয় নে নহয় আছে যিটো মুহূৰ্তত বডীৰ পৰা আত্মা ওলাই যাব তাৰপিছত জীৱন হ'বনে থাকিব নে গতিকে বাস্তৱত আত্মাই আপুনি মই যিজনে আৱাজ কৰি আছোঁ যিজনে ভয় ভাবি আছো সেই কওঁতাজন কোন মই আত্মা আত্মা যিদিনাখনি বডীৰ পৰা ওলায় গুচি গ'লো তাৰপিছতে মুখখনতো থাকিব ন চকু থাকিব কাণ থাকিব কিন্তু কথা ক'ব এতিয়া আত্মাটো আছোঁ কাৰণেই মুখৰ দ্বাৰা আৱাজ কৰিছোঁ কথা কৈছোঁ হয় নাই নহয় কওক হয় এই গাটো মোৰ আৰু মই আত্মা এইটোৱে বাস্তৱ সত্য হয়নে নহয় এইটো বাস্তৱ সত্য আপুনি তেতিয়া কওক আপুনি আত্মা হয়নে নহয় আপুনি আত্মা আৰু নিজৰ যিজন পিতা সেই যেন কোন বাৰু নিশ্চয় পৰম পিতা হ'ব লাগে তেওঁকে দেখুৱাইছে সকলো ধৰ্মটো এইবিলাক সকলো চিম্বল ধৰ্মৰ খ্ৰীষ্টানে কৈছে গড ইজ লাইট মুছলমানসকলে কৈছে সুধা চিম্বলটো একে নহয়নে তৰা নিচিনা দেখুৱাইছে ক'ৰবাত জুইৰ নিচিনা দেখুৱাইছে কিন্তু চবেই দেখুৱাইছেতো একেজনকে অংকাৰ বুলি কৈছে শিখ ধৰ্মত কৈছে এক অংকাৰ বৌদ্ধ ধৰ্মত ভগৱান বুলি কলে এটা লাইটকৈ ভাবিছে এনেতো কয় যে গৌতমবুদ্ধই ভগৱান

আৰু আত্মাও তেনেকুৱা সেইকাৰণে মানুহৰ মৃত্যু হ'লে মানে মৃতকজনৰ স্মৃতিত গধূলি গধূলি সদায় এঘৰ চাকি জ্বলাই থৈ দিয়ে হয় নে নহয় হয় হয় দহ দিন নে তেৰ দিনলৈকে চাকিটো জ্বলোৱাৰ অৰ্থ হৈছে ভগৱানৰ আৰু আত্মাৰ ৰূপ জ্যোতি স্বৰূপ সেইকাৰণে লাগিলে মম জ্বলাওক লাগিলে চাকি জ্বলাওক কোনো কথা নাই কিন্তু এটা লাই আত্মাৰ ৰূপো কেনেকুৱা জ্যোতিস্বৰূপ মানে লাইন অফ লাই ইয়াত দেখুৱাইছে সকলো ধৰ্মৰ পিতা সকলোকে মানুহে ভগৱান বুলি আজিকালি ক'বলৈ ধৰিছে যেনেকে যিচুক মানুহে ঈশ্বৰ বুলি কৈ দিছে কিন্তু নহয় গৌতম বুদ্ধক মানুহে ভগৱান বুলি কৈ দিছে কিন্তু নহয় ৰামচন্দ্ৰক শ্ৰীকৃষ্ণক মানুহে ভগৱান বুলি কৈ দিছে কিন্তু তেওঁলোকে আকৌ শিৱক পূজা কৰি আছে গোপেশ্বৰম যোৱা জেগা য'ত শ্ৰীকৃষ্ণই শিৱক পূজা কৰি আছে আৰু ৰামেশ্বৰমত শ্ৰীৰামচন্দ্ৰ ৰাজাহি শিৱক পূজা কৰি আছে শিৱ মানে পৰমাত্মা অঁ দাদাৰ পৰা আমি কিছুমান কথা জানি ল'ম দাদাৰ নামটো কি আছিলে মোৰ নাম ভি কে বিধান অঁ বিধান ৰাজকোঁৱৰ ত' মোৰ এই অনুষ্ঠানটো অৰ্থাৎ ব্ৰহ্মাকুমাৰীশ্বৰীয় বিশ্ববিদ্যালয়ৰ লগত আজি প্ৰায় সাতাইছ বছৰ মই জড়িত হৈছোঁ ত' বহুত দিন গতিকে অঁ গতিকে মই আপোনাক আজি এই আৰ্ট গেলেৰী যিটো আছে স্পিৰিচুৱেল আৰ্ট গেলেৰী আমাৰ এই কুমাৰ চিৰিকা অঞ্চলত এটা নতুন বস্তু বা ডিব্ৰুগড় অঞ্চলতে এটা নতুন বস্তু বুলি পৰিচিত আৰু এই আধ্যাত্মিক চিত্ৰ প্ৰদৰ্শনী বা আধ্যাত্মিক আৰ্ট গেলেৰি যদি আমি দৰ্শন কৰোঁ তে আমি এটা নতুন কনচেপ্ট এটা নতুন দৰ্শন পাওঁ গতিকে আপোনাক এতিয়া মই সৃষ্টিচক্ৰৰ দৰ্শন কৰাম সৃষ্টিচক্ৰৰ দৰ্শনে ইয়াত দেখিছে আপুনি সৃষ্টিচক্ৰৰ দৰ্শন তো ইয়াত দেখাইছে যে আমি প্ৰথমতে জন্ম হওঁ জন্ম হোৱাৰ পিছত শিশু হওঁ ল'ৰালি হওঁ তাৰপিছতে কিশোৰ হওঁ যুৱ হওঁ তাৰপিছতে পৌৰ অৱস্থা অৰ্থাৎ প্ৰাপ্তবয়স্ক হওঁ বৃদ্ধ হওঁ তাৰপিছতে আমাৰ মৃত্যু হয় কিন্তু মৃত্যুৰ পিছত মানুহে আকৌ পুনৰ জনম যে মৃত্যুৱে হয় সেইটো ইয়াত দৰ্শন কৰিছে তো ইয়াত তাক এইটোক আমি জীৱন চক্ৰ বুলি কৈছোঁ আমাৰ মানুহৰ জীৱন চক্ৰ বুলি কৈছোঁ ঠিক তেনেকৈ যেনেকৈ আমাৰ যেনেকৈ দিন আৰু ৰাতি চক্ৰ আছে দিন হ'লে ৰাতি হওঁ আৰু ৰাতি হ'লে আকৌ দিন হ'ব এইটোক কয় দিন ৰাতি চক্ৰ ঠিক তেনেকৈ আৰু এটা চক্ৰ আছে জলচক্ৰ যেনেকৈ মানে পানী পানী যেতিয়া তলত থাকে তেতিয়া পানী হিচাপে থাকে আৰু লাহে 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 গৰম পালে বাষ্প হৈ ওপৰলৈ উৰি যায় আৰু ওপৰত গৈ ডাৱৰ হয় ডাৱৰৰ পৰা আকৌ বৰষুণ এইটোক কয় জলচক্ৰ হয় আৰু তাৰপিছতে আপুনি দেখিব যে বীজ চক্ৰ বা গুটি চক্ৰ বীজ চক্ৰ মানে গুটি আচলতে গুটিৰ পৰা আমি গছ হয় গছৰ পৰা ফল হয় ফল সৰি আকৌ গছ হয় ত' এইটো লগাতাৰ এটা প্ৰক্ৰিয়া কণ্টিনিউছ প্ৰচেছ ত' এইটোক কয় চীত চক্ৰ বা চীট চাইকেল ত' এইটোক কয় ঋতুচক্ৰ ঋতুচক্ৰত কি হয় গ্ৰীষ্ম বৰ্ষা শৰত হেমন্ত শীত বসন্ত এইটো লগাতাৰ চলি থাকে কণ্টিনিউৱাছ প্ৰচেছ যে কেতিয়াও এইটো বন্ধ নহয় ত' এইটোক কয় ঋতুচক্ৰ যে কেনেকৈ আমাৰ সত্য যুগৰ পৰা একদম কলি যুগলৈকে কেনেকৈ আমি গতি কৰিলোঁ আমাৰ কি উত্থান উত্থান পতন হ'ল সেইটো দেখাইছে ইয়াত সত্য যুগত আমি কেনেকৈ দেৱী দেৱতাৰ ওপৰত আছিলোঁ আৰু আমাৰ লগাতাৰ বিভিন্ন আমি দেৱী গুণেৰে সম্পন্ন আছিলোঁ শক্তিশালী আছিলোঁ এশ পাৰ্চেণ্ট আমাৰ সকলো গুণ আৰু শক্তি আছিলে যেনেকৈ প্ৰেম শক্তি পবিত্ৰতা শান্তি সুখ আনন্দ এইবিলাক এশ পাৰ্চেণ্ট আছিলে এই ভট্টযুগৰ ট্ৰেটাত ত' লাহেকৈ আমাৰ তললৈ আমাৰ বা ডিগ্ৰেডেশ্যন হ'ল আমি লাহে লাহে বিকাৰলৈ গ'লোঁ মোৰ কামটো দহংকাৰলৈ গ'লোঁ আৰু কলি যুগৰ শেষত একেবাৰে ভ্ৰষ্টাচাৰী হৈ পৰিলোঁ আমাৰ গুণ একেবাৰে জিৰ' পাৰ্চেণ্ট হৈ গ'ল যি হুল কলা আছিলে বা হাণ্ড্ৰেড পাৰ্চেণ্ট আছিলে আমাৰ ই লাহে লাহে গৈ জিৰ'লৈ গুচি গ'ল ত' এই সময়ত পুনৰ পৰমাত্মা আহে যাদা যদাহি ধৰ্মস্ব গ্লানি ভগৱতে ভাৰতত ভগৱানে কৈ থৈছে মই আহোঁ আৰু এইটো সময়তে আহি সকলোকে উদ্ধাৰ কৰি লৈ যাওঁ তো এইটোকে ইয়াতে দৰ্শন প্ৰদৰ্শন কৰা হৈছে ইয়াত দেখাইছে যে কল্পবৃ আমি কল্প তৰু বুলি যা কওঁ এই কল্প তৰু একেবাৰে এই যে আপোনাৰ শিপাডালত যি শিপা সাধাৰণতে এনেই অকণমান ওলাই থাকে বা মাটিৰ তলত থাকে তাত এইয়ে আমাৰ বি কে ব্ৰহ্মা কুমাৰ কুমাৰীসকলে তপস্যা বগা ড্ৰেছত তপস্যা কৰি থকা দেখাইছে এইসকলে কাইলৈ গৈ দেৱী দেৱতা হ'ব যি ৰাজযুগৰ দ্বাৰা আমাৰ সকলো হেৰাই যোৱা শক্তি আমি পুনৰ পাব পাৰোঁ তাকে দেখাইছে কেনেকৈ যদি আমি আমাৰ মন আৰু বুদ্ধিক পৰমাত্মাৰ লগত ডাইৰেক্ট কানেকশ্যন কৰোঁ বৰ্তমান মাত্ৰ মন আৰু বুদ্ধিক এই জ্যোতিৰ বিন্দুৰ লগত কানেক্ট কৰি দিব লাগে তেতিয়াই আমাৰ ভিতৰলৈ এৰাই যোৱা শক্তিবোৰ পুনৰ ঘূৰি আহিব গুণবোৰ ঘূৰি আহিব আৰু দুখ অশান্তি সুখ ৰোগ এইবিলাক আমাৰ নাইকিয়া হ'ব যেনেকৈ ইয়াত দেখাইছে এই ব্যক্তিহে কাৰণ আমাৰ এই সময়ত যি লুপ্তপ্ৰায় আমাৰ শক্তি যি আমাৰ বেটেৰী ডাউন হৈ গৈছিলে যি আমাৰ ভিতৰত থকা বেটেৰীটো ডাউন হৈ গৈছিলে চাৰ্জ না নহৈ ডিচাৰ্জ হৈ গৈছিলে সেই ডিচাৰ্জ বেটেৰীটো আমি যেতিয়া পৰমাত্মা পৰমাত্মা মানে হ'ল যে তেখেতে ট্ৰেন্সফৰ্মাৰ তেখেতে ছুপ্ৰিম ট্ৰেন্সফৰ্মাৰ তেখেতৰ লগত যেতিয়া আমি কানেক্ট কৰি দিওঁ তেতিয়াহ'লে আমাৰ পুনৰ চাৰ্জ হৈ যায় ইয়াত দেখাইছে যে যেনেকৈ বেটেৰী আমাৰ ডিচাৰ্জ হ'লে ত' ট্ৰেন্সফৰ্মাৰৰ লগত বা এটা মটৰৰ লগত কানেক্ট কৰি দিলে চাৰ্জ হৈ যায় ঠিক তেনেকৈ আমাৰো এতিয়া যি আমাৰ ডিচাৰ্জ হৈ গ'লো আমি যদি পৰমাত্মাৰ লগত চাৰ্জ কৰি দিওঁ মানে কানেক্ট কৰি দিওঁ তেতিয়াহ'লে আমি চাৰ্জ হৈ যাম আৰু আমি শক্তিশালী হৈ গৈ আমাৰ পৰা দুখ অশান্তি সুখ ৰোগ এইবিলাক নাইকিয়া হৈ যাব ইয়াত দেখাইছে যদি আমি পৰমাত্মাৰ লগত কানেক্ট কৰোঁ মানে যেনেকৈ আমি প্ৰচাৰটো আমাৰ যিয়ে হওক লাগে কমফৰ্টেবল প্ৰচাৰ হ'লে হ'ল যে আমাৰ অষ্ট শক্তি আমি প্ৰাপ্ত কৰিব পাৰোঁ যি অষ্ট শক্তি দেৱী দেৱতাৰ লগত দেখা যায় এজন মানুহে যদি আমাৰ জ্যোতিষীৰ ওচৰলৈ যায় আৰু হাতখন চাবলৈ কয় তেতিয়া জ্যোতিষীজনে ক'ব কি যে তোমাৰ হাতখনত সেইবোৰ বস্তু লিখা আছে সেই কৰ্ম গতি লিখা আছে তোমাৰ সেই ভাগ্য লিখা আছে যিয়ে তুমি যদি ভাল কৰ্ম কৰিছিলা তেতিয়াহ'লে জখলা আৰু বেয়া কৰ্ম কৰিছিলা তেতিয়াহ'লে সাপে খুটাৰ দৰে তুমি তললৈ নামি আহিবা তোমাৰ মানে লোকচান হ'ব ত' ইয়াতে দেখাইছে যে এজন মানুহে যি ভাল কৰ্ম কৰিলে পাছবুকৰ দৰে পাছবুকত যেনেকৈ ডিপজিট হৈ থাকে মানুহৰ টকা তেতিয়াহ'লে মানুহ নিশ্চিন্ত থাকে ঠিক তেনেকৈ আমি যদি ভাল কৰ্ম কৰোঁ তেতিয়াহ'লে আমাৰ জীৱনৰ পাছবুকত আমাৰ সেইবিলাক ডিপজিট হৈ থাকে আমি সুখ শান্তিৰে পিছৰ জীৱনটো কটাব পাৰোঁ আমি বেয়া কৰ্ম কৰিলে আমাৰ লাহেকৈ সাপৰ দৰে এইবোৰ বেয়া কৰ্ম কৰিছে মানুহক দুখ দিছে তো সেই কৰ্ম কৰিলে আমাৰ জীৱন লাহে লাহে তললৈ গতি কৰে তো আমাৰ আমাক মানুহে চি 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 কৰে আমাক মানুহে কি কৰে বেয়া দৃষ্টিৰে চাব আৰু আমাৰ জীৱন লাহে লাহে তাৰমানে ডিগ্ৰেড হৈ গৈ থাকিব আমাৰ সকলোৰে সহযোগত এখন সুন্দৰ আৰু সোণোৱালী এখন বা স্বৰ্গময় স্বৰ্ণময় এখন সমাজ আমি গঢ়িব পাৰোঁ যদিহে আমি সকলোৱে ইজনে সিজনক সহযোগ কৰোঁ ইয়াত দেখাইছে যে আমি সৰ্বপ্ৰথমে আমাৰ আমাৰ পঞ্চ ইন্দ্ৰিয় যি আছে চকু কাণ নাক মুখ হাত এই যে পঞ্চ ইন্দ্ৰিয়ক আমি নিজে কেনেকৈ কণ্ট্ৰল কৰিব পাৰোঁ এই কণ্ট্ৰলত ৰাখিব পাৰোঁ সেইটো শিকি ল'ব লাগে আৰু আমি দেখিছোঁ স্বৰ্গ যাক আমি হেভেন বুলি কওঁ যাক আমি স্বৰ্ণিম মানে বিশ্ব বুলি কওঁ কিন্তু ইয়াত দেখা যায় যে আমাৰ এই মহাৰাজা মহাৰাণী বহি আছে আৰু লগতে ৰজাসকলো বহি আছে যে এতিয়া আমি দেখিছোঁ যে মানে ৰজাসকলো বহি আছে ত' এইটো হ'ল লক্ষ্মী নাৰায়ণৰ ফেমিলি লক্ষ্মী নাৰায়ণ এইদৰে সেইটো সময়ত মানে বহি থাকিব যে এই দেৱী দেৱতাসকল দেৱী দেৱতাৰো ইয়াত দেখুওৱা হৈছে যে লক্ষ্মী নাৰায়ণ যি মানে দেৱী দেৱতাসকলৰো পালনকৰ্তা পালনকৰ্তা ছাষ্টেইনাৰ সেই তেখেতলোকক ইয়াত দেখুওৱা হৈছে এটা মডেল হয় এইটো এটা স্বৰ্গৰ মডেল স্বৰ্গ কৰিব ইয়াত দেখাইছে যে শ্ৰীকৃষ্ণ বাস কৰিব ইয়াত এইখন পৃথিৱীৰ অনা মানে অনতিপলমে আহি আছে খুব সোনকালে আমি মানে অদূৰ ভৱিষ্যতত মানে দূৰ নাই বেছি বেছি সময় নাই আৰু এতিয়া আহিবলৈ তেখেতে পুনৰ আহিব আমাৰ মাজত উপস্থিত হ'বহি এই বিশ্বতে এতিয়া ইয়াত দেখাইছে যে ইয়াত আপুনি চাব পাৰে যে তাৰ কাৰণে আমি বৰ্তমান সময়ত কিছুমান ভেলুজ প্ৰেক্টিছ কৰিছোঁ আমি এই ভেলুজ বা মূল্যবিলাক এই মূল্যবোধবোৰ আমাৰ দৰকাৰ হ'ব সত্য যুগত সত্যযুগত কেতিয়াও মানুহে এইভিল কথা নকয় সত্যযুগত মানুহে কেতিয়াও মানে কেতিয়াও নেদে বেয়া নেদেখে কেতিয়াও বেয়া কথা নকয় বেয়া কথা নক মানে উচ্চাৰ নকৰিব আৰু নুশুনে বেয়া কথা নুশুনে ইয়াত সেইটো কাৰণে কৈছে যে ইভ থিংক ন' ইভিল চি ন' ইভিল আমি পৰমাত্মাৰ সান্নিধ্য পাওঁ আচলতে ব্ৰহ্মা এজন কিন্তু আমি শাস্ত্ৰত ব্ৰহ্মা বুলি ক'লে চাৰিখন মুখৰ দেখি পাওঁ আচলতে চাৰিখন মুখৰ সেইটো কোনো হ'ব নোৱাৰে বাস্তৱত চাৰিখন মুখ মানে পৰমাত্মাৰ বাণেই ব্ৰহ্মাৰ মুখেৰে ওলায় এই পৃথিৱীত চাৰিও দিশলৈকে বিয়পি যোৱাৰ কাৰণেই ব্ৰহ্মাক শাস্ত্ৰ যেতিয়া বনায় তেতিয়া চতুৰ্মুখী বুলি কৈছে আৰু তেওঁ চিত্ৰটো চাৰিখন মুখৰ দেখুৱাইছে প্ৰকৃততে চাৰিখন মুখৰ কোনো হ'ব নোৱাৰে জেনকে বিষ্ণুক চাইকন হাত দেখ পাইছে হয় তে হেতু আসলে প্রবৃতিmargৰ সিম্বল হে হয় ইয়া হৈছে হসা সরস্বতী প্রতিমৰ্তি হসা হাসি অৰসতী আৰু হসা হাসি ব্ৰহ্মা যলে ধর্ম হল ওপর থেকে নিচের দিকে প্রবাহিত হয় আর যে কোনো কাপে রাখলে কাপের সুপি হয়ে যায় গ্লাসে রাখলে গ্লাসের সুপি হয়ে যায় গাছের ধর্ম হলো গাছ আমাদের অক্সিজেন দিয়ে বাঁচিয়ে রাখে আমাদের ছায়া দেয় ফল দেয় মানুষের ধর্ম হলো দয়া ক্ষমা প্রেম মানুষকে ভালোবাসা মানুষকে সহায়তা করা রাজনীড় মেডিটেশন সেন্টারে ব্রহ্মকুমারীতে আমরা এগুলো কথাই জানলাম অনেক ভালো লাগলো ধন্য হলাম পৃথিবীতে এত ঝগড়া এত অশান্তি এত দুঃখ মানুষের আমরা যদি ব্রহ্মকুমারীর কে আদর্শ ফলো করি মেডিটেশন সেন্টারে যদি জোর আমরা যদি ধ্যান করি যেটা গীতায়ও আছে সে বলেছে আমরা যদি সেগুলো ফলো করি পৃথিবী আরও সুন্দর হবে আরও স্মৃতিময় হবে আমরা আদর্শ শান্তিতে বসবাস করতে পারব ঠিক আছে আজকের ভিডিও এখানে শেষ করি ভিডিওটি কেমন লাগলো কমেন্ট করে জানাবেন লাইক শেয়ার সাবস্ক্রাইব করবেন ভালো থাকবেন দেখাবো অন্য কোথাও অন্য কোনো শুনিয়ে